নমস্কার মনস্মিতা স্বাগতম জনাইছো ডিজিটাল লাইভলৈ আৰু এটা দেখিবলৈ পোৱা গৈছে যে কাইলৈ দিৱালী দিৱালী পূৰ্বে এটা নতুন দিল্লীত এনে ধৰণৰ ভয়ংকৰ বায়ু প্ৰদূষণে দেখা দিছে যাৰ ফলত ধুঁৱলি কুঁৱলি হৈ পৰিছে ইতিমধ্যে দেশৰ ৰাজধানী য'ত বিভিন্ন প্ৰান্তত দিল্লীৰ এনচিআৰত এতিয়া এনে ধৰণৰ প্ৰদূষিত হৈ পৰিছে বায়ু যে এটা স্থানৰ পৰা আন এটা স্থান নেদেখি বৰ্তমান ওখ ওখ যিসমূহ অট্টালিকা আছে সেই অট্টালিকাসমূহো এই দূষিত বায়ুৰ কবলৰ পৰা পৰিলক্ষিত হৈছে যাৰ ফলত বৰ্তমান স্কুল কলেজৰ শিক্ষাৰ্থীসকলৰ মাজতো লাগিছে হাহাকাৰ আৰু এই প্ৰদূষিত বায়ুৰ ফলত বৰ্তমান অফিচ কাছাৰী যাবলৈ ওলোৱা যিসকল ছাত্ৰ যিসকল লোক আছে কৰ্মচাৰী হওক বা ছাত্ৰ ছাত্ৰী হওক যথেষ্ট ভয়ংকৰ এটা সমস্যাত আক্ৰান্ত হৈছে আৰু এতিয়া দেখিবলৈ পোৱা গৈছে বায়ু প্ৰদূষিত হোৱাৰ ফলত কাইলৈ যিহেতু দীপাৱলী গতিকে দীপাৱলী প্ৰাকখনত এনেদৰে ভয়ংকৰ বায়ু কবলৰ পৰা পিছতেই বৰ্তমান দেখিবলৈ পোৱা গৈছে যে দীপাৱলীৰ পিছত বতৰ বিজ্ঞান কেন্দ্ৰই উল্লেখ কৰিছে যে দীপাৱলীৰ পিছত এই প্ৰদূষিত বায়ুৰ মাত্ৰা অধিক বৃদ্ধি পাব পাৰে অৰ্থাৎ এই বায়ু যথেষ্ট পৰিমাণে প্ৰদূষিত হ'ব পাৰে গতিকে এনেধৰণৰ অৱস্থাত এতিয়া আপৰ চৰকাৰ যিহেতু নতুন দিল্লীত গতিকে এতিয়া চৰকাৰলৈ বিভিন্ন দল সংগঠনে সমান্তৰালভাৱে ভাৰতীয় জনতা পাৰ্টীয়েও ইতিমধ্যেই এনেধৰণৰ প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিছে যে ফটকা ফুটোৱাৰ ক্ষেত্ৰত বা ফটকা আতচবাজি বিক্ৰীৰ ক্ষেত্ৰত কিয় তাত নিষেধাজ্ঞা আৰোপ কৰা হোৱা নাই কাইলৈৰ দিনটো যদি এনেধৰণৰ আতচবাজি পুনৰবাৰ কাইলৈৰ দিনটো যদি জ্বলোৱা হয় তেতিয়াহ'লে এই বায়ু অধিক প্ৰদূষিত হ'ব পাৰে যাৰ ফলত নানা ৰোগৰ বীজাণু বিয়পিব পাৰে কণ কণ শিশুলৈ বা আক্ৰান্ত হ'ব পাৰে দিল্লীবাসী গতিকে বিভিন্ন প্ৰান্তত এতিয়া এই প্ৰদূষিত বায়ুৰ ফলত বহু লোক ৰোগত আক্ৰান্ত হোৱা পৰিলক্ষিত হৈছে আৰু দিল্লীৰ পৰিৱেশ মন্ত্ৰী গোপাল ৰায়ে দিল্লীৰ উপৰাজ্যপাললৈ এখন পত্ৰ প্ৰেৰণ কৰিছে য'ত উল্লেখ কৰা হৈছে যে দিল্লী আৰক্ষীয়ে আতচবাজি বিক্ৰীৰ ক্ষেত্ৰত দিল্লীত আতচবাজি বিক্ৰীৰ ক্ষেত্ৰত নিষেধাজ্ঞা আৰোপ কৰাত ব্যৰ্থ হৈছে অৰ্থাৎ আতচবাজি বৰ্তমান দিল্লী আৰক্ষীৰ চকুৰ তলতে হৈ আছে কিন্তু সমগ্ৰ এই দৃশ্য দেখি শুনিও যেন দিল্লী আৰক্ষীয়ে কোনো ব্যৱস্থা গ্ৰহণ কৰা নাই এনেধৰণৰ অভিযোগ আনিছে দিল্লীৰ পৰিৱেশ মন্ত্ৰী গোপাল ৰায়ে আৰু এনেধৰণৰ যদি আতচবাজি মুকলিকৈ বিক্ৰী কৰি থকা হয় নতুন দিল্লীত তেতিয়াহ'লে কাইলৈৰ দিনটো বা পৰহিলৈৰ দিনটোত অধিক মাত্ৰাত এই প্ৰদূষিত মাত্ৰা অধিক বৃদ্ধি হ'ব পাৰে বতৰ বিজ্ঞান কেন্দ্ৰই কথা জনাইছে যে দীপাৱলীৰ পিছত এই বায়ু অধিক ৰূপত প্ৰদূষিত হ'ব পাৰে যাৰ ফলত দিল্লীবাসীৰ ৰাইজে কিন্তু উশাহ নিশাহ লোৱাটো যথেষ্ট কষ্ট অনুভৱ কৰিব পাৰে এতিয়া এনেধৰণৰ অৱস্থা হৈছে নতুন দিল্লীত এতিয়া উশাহ লোৱাৰ ক্ষেত্ৰতো যথেষ্ট অসুবিধাৰ সন্মুখীন হ'বলগীয়া হৈছে বৰ্তমান বিভিন্ন প্ৰান্তত দিল্লী NCRৰ বিভিন্ন প্ৰান্তত বৰ্তমান 8টাকৈ ষ্টেচন ৰেড জ'ন হিচাপে ঘোষণা কৰা হৈছে আৰু এইসমূহ ৰেড জ'নৰ জ'ন হিচাপে ঘোষণা কৰাৰ পিছতে আন আন স্থানসমূহ চিনাক্ত কৰি থকা হৈছে যাতে সেইসমূহ অঞ্চলত যাতে এনেধৰণৰ প্ৰদূষিত বায়ুৰ মাত্ৰা যদি বেছি পৰিমাণে থাকে তেতিয়াহ'লে সেই লোকসকলৰ বাবে কি কি ব্যৱস্থা গ্ৰহণ কৰা হ'ব সমান্তৰালভাৱে যি তদন্ত চলিছিল বা যেনেধৰণে জানিব পৰা গৈছে যে উত্তৰ প্ৰদেশ আৰু হাৰিয়ানাৰ পৰা আতচবাজি আনি দিল্লীত বিক্ৰী কৰা হৈছে গতিকে উত্তৰ প্ৰদেশ আৰু হাৰিয়ানাৰ পৰা আৰক্ষী প্ৰশাসনে এইসমূহ অনাৰ ক্ষেত্ৰত কিয় বাধা প্ৰদান কৰা হোৱা নাই কিয় এই যান বাহনসমূহ য'ৰ পৰা দিল্লী আৰু দিল্লীৰ পৰা দিল্লীৰ বাবে উত্তৰ প্ৰদেশ আৰু হাৰিয়ানাৰ পৰা যিসকল ব্যৱসায় এনেধৰণৰ আতচবাজিৰ বেহা চলাই আহিছে বা ব্যৱসায় চলাই আহিছে সেইসমূহত কিয় বাধা প্ৰদান কৰা হোৱা নাই আৰু কেৱল এইটো বছৰেই নহয় প্ৰতিটো বছৰতে দিল্লী দেখিবলৈ পোৱা যায় যে বায়ু প্ৰদূষণৰ যি মাত্ৰা সেয়া অধিক ৰূপত অধিক বেয়া ৰূপলৈ যায় আৰু যিহেতু এতিয়া সোমবাৰৰ দিনটোত দিল্লীত এ কিউ আই লেভেল আছিল 304 কিন্তু দেওবাৰৰ দিনটোত এই পৰিমাণ আছিল 359 গতিকে এনেধৰণৰ এটা অৱস্থা দেখিবলৈ পোৱা গৈছে যে এতিয়া ইটোৰ দিনৰ পিছত সিটোৰ দিনেও দিল্লীৰ এ কিউ আই বৰ্তমান লেভেল বৃদ্ধি পাবলৈ ধৰিছে যাৰ ফলত এতিয়া উশাহ নিশাহ লোৱাটো দিল্লীবাসীয়ে যথেষ্ট কষ্ট অনুভৱ কৰিবলগীয়া হৈছে যিসকল বয়সস্থ লোক তেওঁলোকেও ঘৰৰ ভিতৰতে থাকিবলগীয়া হৈছে আৰু এনেধৰণৰ এতিয়া সতৰ্কতা বাণী জাৰি কৰা হৈছে যাতে যদি বিশেষ কোনো কাৰণ নহয় তেতিয়াহ'লে ঘৰৰ বাহিৰলৈ নোলাব যিহেতু ৰোগাক্ৰান্ত যিসকল লোক থাকে তেওঁলোকে যদি এই অৱস্থাতে বাহিৰলৈ ওলায় শ্বাস প্ৰশ্বাসজনিত আক্ৰান্ত লোকসকল যদি এই অৱস্থাত বাহিৰলৈ ওলায় তেতিয়াহ'লে দিল্লীত যথেষ্ট ভয়ংকৰ ৰূপত এতিয়া যিহেতু বায়ু প্ৰদূষিত হ'বলৈ ধৰিছে গতিকে তেওঁলোকৰ জীৱনৰ প্ৰতি সংশয় নামি আহিব পাৰে এনেধৰণৰ কেতবোৰ ভৱিষ্যত এনেধৰণৰ সতৰ্কতা অৱলম্বন কৰাটো যথেষ্ট প্ৰয়োজনীয় হৈ পৰিছে আৰু এ কিউ আইৰ ক্ষেত্ৰত এই লেভেল কেনেদৰে নিৰ্ধাৰণ কৰা হয় সেয়া আমি জনাব বিচাৰিছোঁ যে 0-50 এয়া ক্ষেত্ৰত গুড বুলি কোৱা হৈছে অৰ্থাৎ ভাল বুলি কোৱা হৈছে আৰু 51-100 যদি 51-100 এ কিউ আই লেভেল থাকে তেতিয়াহ'লে সেয়া হৈছে সন্তোষজনক আৰু 101-400 হৈছে
খুব বেছি সন্তোষজনক নহয় তাত কিছু পরিমাণে তেওঁলোকে এটা যে তাত চিন্তনীয় বিষয় হৈ পৰে 201ৰ পৰা 300 লৈ হৈছে এটা চিন্তনীয় আৰু 301ৰ পৰা 400 খুবেই চিন্তনীয় আৰু 401ৰ পৰা 500 লৈ হৈছে খুব বেছি ভয়াবহ বুলি কোৱা হৈছে 401ৰ পৰা 500 লৈ খুব ভয়ংকৰ ৰূপত এই লেভেলৰ মাত্ৰা বৃদ্ধি পায় যত তাত উখান খালোৱা যথেষ্ট দিল্লীবাসীয়ে কষ্ট অনুভৱ কৰিব আৰু প্ৰদূষণৰ মাত্ৰা ইমানে বৃদ্ধি পাইছে যে উখখ অট্টালিকাসমূহ এটা স্থানৰ পৰা আন এটা স্থানলৈ নেদেখাৰ দৰে এটা ধুলিকুলি অৱস্থাৰ সৃষ্টি হৈছে নতুন দিল্লীত এনসিআৰত আৰু বৰ্তমান ইতিমধ্যে আমি জনাইছো যে যত আসলতে এতিয়া জি দেখিবলৈ পোৱা গৈছে যে আতসবাজি বিক্ৰী হৈ আছে মুকলিকৈ সমান্তৰালভাৱে কিন্তু পঞ্জাৱৰ যিসমূহ শ শ পথাৰত বৰ্তমান নৰা জ্বলাইছে কৃষকসকলে সেয়াও দিল্লীত এই বায়ু প্ৰদূষণৰ আন এটা কাৰণ হিচাপে চিহ্নিত হৈছে যিহেতু খেতি পথাৰ শেষ হোৱাৰ পিছতে সেই নৰাসমূহ যিটো খেতি পথাৰতে ৰৈ যায় আৰু এই নৰাসমূহ নজ্বলালে পৰৱৰ্তী সময়ছোৱাত সেই পথাৰ খালী কৰি বা সেই পথাৰ মুকলি কৰিবলৈ কৃষকসকলৰ অসুবিধাৰ সন্মুখীন হ'বলগীয়া হয় গতিকে পঞ্জাৱ আৰু হাৰিয়ানা দুখনকৈ নতুন দিল্লীৰ যিটো দাঁতি কাষৰীয়া এই ৰাজ্য গতিকে পঞ্জাৱ আৰু হাৰিয়ানা দুইখন ৰাজ্যত এতিয়া শ শ পথাৰত কৃষকে জ্বলাইছে নৰা যাৰ ফলত এই নৰাৰ পিছত জ্বলোৱাৰ পিছত যিসমূহ ধোঁৱা এই প্ৰদূষিত ধোঁৱাসমূহ বৰ্তমান নতুন দিল্লীলৈ আহিছে গতিকে এই প্ৰদূষিত ধোঁৱা যি এতিয়া বৰ্তমান নতুন দিল্লীলৈ ওলাই অহা দেখিবলৈ পোৱা গৈছে আৰু সেই ধোঁৱাৰ কবলত পৰিছে এতিয়া দিল্লীবাসী ৰাইজ য'ত পঞ্জাৱত শ শ খেতিপথাৰত এতিয়া নৰা জ্বলোৱা হৈছে দিনৰ পোহৰতে দিন দুপৰতে এনেধৰণৰ কৃষকে নৰা জ্বলোৱা কাৰ্যক লৈও ইতিমধ্যে নতুন দিল্লীত বিজেপিয়ে প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিছে পঞ্জাৱৰ মুখ্যমন্ত্ৰী ভগৱন্ত মানলৈ ইতিমধ্যে ভগৱন্ত মানলৈ তেওঁলোকে পত্ৰ প্ৰেৰণ কৰিছে যাতে এনেধৰণৰ নৰা জ্বলোৱা কাৰ্য বন্ধ কৰিব লাগে নহ'লে নতুন দিল্লীবাসী বা দিল্লীবাসী ৰাইজে ইয়াৰ ফল ভোগ কৰিবলগীয়া হৈছে যথেষ্ট এটা চিন্তনীয় বিষয় হৈ পৰিছে আৰু নতুন দিল্লীৰ এই পত্ৰ লাভ কৰাৰ পিছতে বা প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰাৰ পিছতে পঞ্জাৱত এতিয়া যেনেধৰণৰ এটা ব্যৱস্থা গ্ৰহণ কৰা হৈছে কিন্তু দিন দুপৰতে আৰক্ষীৰ চকুৰ সন্মুখতে নৰা জ্বলাইছে শ শ কৃষকে যাৰ ফলত এতিয়া এক হাহাকাৰ অৱস্থা বিৰাজ কৰিছে আৰু এই ধোঁৱা নিগৰি অহাৰ ফলতে বৰ্তমান নতুন দিল্লীত এনেধৰণৰ এটা ভয়ংকৰ অৱস্থাৰ সৃষ্টি হৈছে পঞ্জাৱৰ বহু কৃষকক বৰ্তমান এনেধৰণৰ কাৰ্যৰ পৰা বিৰত থাকিবলৈ আহ্বান জনোৱা হৈছে যদিও তেওঁলোকে এই কোনো ধৰণৰ নিষেধাজ্ঞা মনা নাই তেওঁলোকে দিন দুপৰতেই নৰা জ্বলাইছে কিন্তু পৰৱৰ্তী সময়ছোৱাত আৰক্ষী গৈ কিছু কিছু স্থানত তেওঁলোকে বাধা প্ৰদান কৰা পৰিলক্ষিত হৈছে আৰু যিসকল লোকে পঞ্জাৱত যিসকল লোকে যিসকল কৃষক এনেধৰণৰ নৰা জ্বলোৱা কাৰ্যত জড়িত হৈ পৰিছে তেওঁলোকক বিৰুদ্ধে কঠোৰ ব্যৱস্থা গ্ৰহণ কৰা হ'ব বুলি পঞ্জাৱ আৰক্ষীয়ে ইতিমধ্যে সদৰি কৰিছে কিন্তু যিয়ে নহওক কিমান সংখ্যক কৃষকক তেওঁলোকে গ্ৰেপ্তাৰ কৰিব তাক লৈও প্ৰশ্ন উত্থাপন হৈছে আৰু দিল্লী এনচিআৰত এনেধৰণৰ এই ভয়ংকৰ কবলত পৰাৰ পিছতে এতিয়া দেখিবলৈ পোৱা গৈছে যে পঞ্জাৱৰ লগতে হাৰিয়ানাতো শ পথৰ নিশাৰ ভাগত কৃষকে জ্বলাইছে নৰা যাৰ ফলত এনেধৰণৰ এটা শোচনীয় অৱস্থা হৈ পৰিছেগৈ আৰু ৰাইজ এতিয়া বৰ্তমান যথেষ্ট আতংকত ভুগিছে যে কেনেধৰণে এই সমস্যাৰ পৰা উপশম পাব পাৰি যিহেতু আঠটাকৈ স্থান বৰ্তমান ৰেড জোন হিচাপে ঘোষণা কৰা হৈছে সেয়া হৈছে আনন্দ বিহাৰ অশোক বিহাৰ আয়ানগৰ ভাৱনা জাহাংগীৰপুৰী আৰু বিবেক বিহাৰ এণ্ড ৱজিৰপুৰ এইসমূহ স্থান ভেৰি প'ৰ বুলি কোৱা হৈছে অৰ্থাৎ যথেষ্ট শোচনীয় হৈ পৰিছে এই স্থানৰ লোকসকলৰ অৱস্থা এ কিউ আই লেভেল ইয়াত যথেষ্ট পৰিমাণে বৃদ্ধি পাবলৈ ধৰিছে আৰু 36খন ষ্টেচন 36টা ষ্টেচন বৰ্তমান মনিটৰ কৰি ৰখা হৈছে আৰু ইয়াৰে ভিতৰত এই 8টা জ'ন যথেষ্ট চিন্তনীয় বিষয় হিচাপে চিহ্নিত কৰা হৈছে অৰ্থাৎ ইয়াৰ এইসকল ৰাইজ যিকেইটা জ'নৰ অন্তৰত পৰিছে তাত যথেষ্ট পৰিমাণে বায়ু প্ৰদূষিত হ'বলৈ ধৰিছে আৰু এইসকল লোকক ঘৰৰ ভিতৰতে থকাৰ আহ্বান জনোৱা হৈছে নহ'লে এইসকল ৰাইজে যিহেতু বাহিৰলৈ যদি ওলায় সেইসমূহ স্থানত এই প্ৰদূষিত বায়ুৰ মাত্ৰা যথেষ্ট পৰিমাণে বৃদ্ধি পাইছে গতিকে এনেধৰণে এতিয়া নতুন দিল্লীৰ এই অৱস্থা দেখিবলৈ পোৱা গ'ল য'ত এতিয়া সমান্তৰালভাৱে এই যিসকল লোক ৰোগাক্ৰান্ত এই লোকসকলক কিন্তু ঘৰৰ ভিতৰতে থাকিবলৈ আহ্বান জনোৱা হৈছে আৰু সমগ্ৰ এই পৰিস্থিতি য'ত ইতিমধ্যে কোৱা হৈছে যে নতুন দিল্লীতো বৰ্তমান আপৰ চৰকাৰ আছো পঞ্জাৱতো চৰকাৰ চলি আছে গতিকে দুইখনকৈ ৰাজ্যৰ মুখ্যমন্ত্ৰীয়ে এই ক্ষেত্ৰত যাতে এটা মীমাংসা লৈ আহে যাতে পঞ্জাৱত আৰু যাতে এনেধৰণৰ নৰা জ্বলোৱাৰ ফলত কোনো ধৰণৰ যাতে সমস্যাৰ সন্মুখীন ভুগিবলগীয়া নহয় দিল্লীবাসীয়ে বা দিল্লীয়ে সেইবাবে এতিয়া বিজেপিয়ে প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰা পৰিলক্ষিত হৈছে মুঠতে যিয়ে
যিয়ে নহওক দিৱালীৰ পিছত দিল্লীৰ অৱস্থা যথেষ্ট খুচনীয় হৈ পৰাৰ সম্ভাৱনা আছে বৰ্তমান বাট পথত এনে ধৰণৰ পূৰ্বতে দেখিবলৈ পোৱা গৈছিল যে যুগ্ম অযুগ্ম সংখ্যা বাছি দিয়া হৈছিল এটা দিনত যদি যুগ্ম সংখ্যাৰ গাড়ী যায় আন এটা দিনত অযুগ্ম সংখ্যাৰ গাড়ী যাব যেতিয়া বায়ুৰ এই বায়ু প্ৰদূষিতৰ ফলত যেনে ধৰণৰ এটা অৱস্থাৰ সৃষ্টি হৈছে আৰু দিল্লী যাতে এই যান বাহনৰ পৰা ওলোৱা যিসমূহ ধোঁৱা সেইসমূহ ধোঁৱাই যাতে এই মাত্ৰা বৃদ্ধি কৰিব নোৱাৰে তাৰ বাবে কেতবোৰ ব্যৱস্থা পূৰ্বতে দিল্লী চৰকাৰে গ্ৰহণ কৰিছিল কিন্তু এইবাৰ দিল্লী চৰকাৰে কি কঠোৰ ব্যৱস্থা গ্ৰহণ কৰিব তাক লৈ সকলো এতিয়া সচেতন হৈ পৰা পৰিলক্ষিত হৈছে বিশেষকৈ দিল্লীত আতচবাজি বিক্ৰীৰ ক্ষেত্ৰত কিয় নিষেধাজ্ঞা আৰোপ কৰা হোৱা নাই কিয় কঠোৰ শাস্তি বিহা হোৱা নাই তাক লৈও বৰ্তমান কিন্তু পৰিৱেশ মন্ত্ৰণালয় যথেষ্ট পৰিমাণে চিন্তিত হৈ পৰা পৰিলক্ষিত হৈছে আৰু সমান্তৰালভাৱে সমাজ সচেতন আৰু সকলো ইতিমধ্যে আহ্বান জনাইছে যাতে এই ক্ষেত্ৰত এটা কঠোৰ ব্যৱস্থা গ্ৰহণ কৰা হয় আৰু দীপাৱলীৰ সময়ছোৱাত দিল্লীত এই যি বায়ু প্ৰদূষণৰ মাত্ৰা যি বৃহৎ পৰিমাণে বা ভয়ংকৰ ৰূপত বৃদ্ধি পাবলৈ ধৰিছে তাক লৈ কিন্তু যথেষ্ট আতংকৰ মাজেৰে দিন পাৰ কৰিবলগীয়া হৈছে দিল্লীবাসীয়ে।